কেৰালা অগতে বিহাৰ 38 আৰু 2 স্ক্ৰিনত বিহাৰৰ অপিনিয়ন পোল বিহাৰৰ ৰেসপন্ডেন্টৰ সংখ্যা আমি ইতিমধ্যে জনাইছিলো মোৰ হাতত হয়তো আৰু আছে আৰু দ্বিতীয় গুৰুত্বপূৰ্ণ কথাটো হ'ল যে কেৰালাৰ যি সংখ্যা কেৰালাৰ সংখ্যাও অতি গুৰুত্বপূৰ্ণ কথা যে কেৰালাৰ আমি সংখ্যা চাম কেৰালাত বিজেপি কেনে ধৰণৰ ফলাফল কৰিব পাৰে কেৰালাৰ আমি এবাৰ দেখুৱাব বিচাৰিছো স্ক্ৰিনত চাবলগীয়া কথা দুখন ৰাজ্য কেৰালা কেৰালাত এটা এন ডি এৰ পক্ষত ভাল ফলাফল দিছে এটা বিষয় যে 40খন আসন কেৰালাত কেৰালাতো 20খন আসন কেৰালা নহয় এখন ৰাজ্য হয়তো আমি ভুলকৈ কৰিছো এখন আমি আন কোনো ৰাজ্য হয়তো আমি লৈছো চাৰিখন দিছে হয় ইণ্ডিয়া এলায়েন্সৰ 16খন কাৰণ কেৰালাত বিশেষ মানে শক্তিশালী চিটি নহয় চিটিয়ে নাছিলে কিন্তু এটা চাবলগীয়া প্ৰশ্নটো হৈছে যে সংখ্যা বাঢ়ি বাঢ়ি গৈ আছে পাবলগীয়া আসনখন বিহাৰত 38 আৰু 2 জানো গোস্বামী চাওক বিহাৰত 38খন আপোনাৰ অপিনিয়ন পোলে দিছে আৰু কিন্তু একেটা সময়তে আমি আৰু দুখন তাত বিচাৰিম কেৰালাৰ স্ক্ৰিন চাওঁ আমি কেৰালাখন চাই থাকোঁ একে সময়তে স্ক্ৰিনত বিহাৰৰ 40খন আসনৰ ভিতৰত যোৱা বছৰ আমি 39খন আসন আমি লাভ কৰিছিলোঁ আৰু এইবাৰ আমাৰ টাৰ্গেট হৈছে তাত 40খন আসন 40ৰ 40খনে গতিকে নিশ্চিতভাৱে এইকেইদিন নিৰ্বাচনত তাত যেতিয়া অৱতীৰ্ণ হ'ম আৰু ভাৰতীয় জনতা পাৰ্টীয়ে যেতিয়া তালৈ জনসাধাৰণৰ মাজলৈ নিৰ্বাচনী পক্ষেপ কৰিব আৰু নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ তাত সভা হ'ব নিশ্চিতভাৱে আমাৰ তাত ইলেকশ্যন ষ্ট্ৰেটেজি হ'ব আৰু আমি 40খন আসনলৈকে যাবলৈ সক্ষম হোৱাৰ এটা অনুকূল দক্ষিণ ভাৰতটো মই আপোনাক আপোনাক মই এটা কথা কৈছো ইতিমধ্যে আপোনাৰ আকলনত এতিয়া মই ক'ৰবাত দেখা পালো যে 4খন আসন কেৰালাত আমাৰ দিছে য'ত আমাৰ 0খন আসন আছিল ইয়াৰ পূৰ্বে কেৰালাত যদি আমি 20খন আসনৰ ভিতৰত চাওঁ তেতিয়াহ'লে এইবাৰ আমাৰ তিৰুৱনন্তপুৰম আসনখন নিশ্চিতভাৱে খাটাং আপোনালোকৰ শক্তিশালী প্ৰাৰ্থী মন্ত্ৰী তেওঁ প্ৰক্ষেপ কৰিছে কংগ্ৰেছৰ শক্তিশালী নেতা শশী থাৰুৰ গতিকে আমি তিৰুৱনন্তপুৰমকে আদি কৰি এই ধৰণৰ প্ৰায় তাতে আমাৰ শক্তিশালী স্থিতি আহিব আৰু এইবাৰ আমি কেৰালাটো ভাল ফলাফল পাম যিটো চাউথ ইণ্ডিয়াৰ কথাটো যদি চাই দক্ষিণ ভাৰতৰ কথাটো চাই আন্নামালাইৰ যি পদযাত্ৰা তামিলনাডুৰ সেই পদযাত্ৰাৰ যি ব্যাপক জনসমৰ্থন আৰু সঁহাৰি সেই জনসমৰ্থন আৰু সঁহাৰিৰ জৰিয়তে এইবাৰ আমি সৰ্বকালৰ সৰ্বশ্ৰেষ্ঠ ৰিজাল্ট আমি তামিলনাডুত কৰিম দক্ষিণ ভাৰতত বাছি বাছি যিখিনি মন্দিৰ নগৰী আছে পুৰণি হিন্দু তীৰ্থ ক্ষেত্ৰ আছে এই ক্ষেত্ৰসমূহত আপোনালোকে শক্তিশালী প্ৰাৰ্থী দিছে তাতে আটাইতকৈ বেছি মনোযোগ দিছে নাই যোৱাবাৰ ইয়াৰ পূৰ্বতে স্বাধীনতাৰ ভাৰতবৰ্ষত কেতিয়াও সেই অঞ্চলসমূহক ফ'কাছ কৰাই নাছিলে য'ত ভাৰতীয় সভ্যতা সংস্কৃতিৰ মূল আধাৰ সেই অঞ্চলসমূহ কেতিয়াও ফ'কাছ কৰা নাছিলে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আৰু নেতৃত্বত ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰখনে নিশ্চিতভাৱে সেই অঞ্চলসমূহ টোটেল ফ'কাছ দিছে আৰু তাক বিশ্বৰ সন্মুখত দাঙি ধৰিবলৈ চেষ্টা কৰিছে যাতে এই ভাৰতবৰ্ষৰ যি সভ্যতা সংস্কৃতি এই সভ্যতা সংস্কৃতি যাতে বিশ্বত দৰবাৰত প্ৰতিষ্ঠা কৰিব পাৰে ৰাখিব অনুৰোধ কৰিলোঁ স্ক্ৰিনত শ্যামকান্ত মহন্ত ডাঙৰীয়া উত্তৰ ভাৰততো বিজেপিৰ কিছু শক্তি ইয়াৰ পূৰ্বৰ নিৰ্বাচনবোৰত দেখিছোঁ কিন্তু দক্ষিণ ভাৰতত আকৌ একে সময়তে বিভিন্ন ৰাজ্যত শূন্য তামিলনাডু কেৰালাৰ জনবিন্যাস সেইটো কাৰণে বেছি বিশেষকৈ কেৰালা বুলি ক'লে মোষ্টলি খ্ৰীষ্টান আৰু মুছলিম যিটো জনবিন্যাস বিজেপিৰ প্ৰতি নিশ্চয় ইমান সদয় নহয় সেইটো সকলোৱে জানে কিন্তু কেৰালাত কিন্তু আৰ এছ এছৰ এটা ডাঙৰ ভেটি আছে আৰু যোৱা কিছুদিন ধৰি কেৰালাত যথেষ্টখিনি কাম বিজেপিয়ে কৰিছে চ' কেইখনমান 3-4খন ছিটত নিশ্চয় বিজেপিয়ে জিকিব পাৰে বা কম্পিটিশ্যন দিব পাৰে কিন্তু কেৰালাত নিশ্চিতভাৱে চি পি এম আৰু কংগ্ৰেছৰ যৌথ যিটো প্ৰচেষ্টাই বেছিভাগ ছিট জিকিব মেইনলি জনবিন্যাসটো বৰ হোৱা নাই ৱাইনাৰ সমষ্টিত ৰাহুল গান্ধীৰ বিপৰীতে চি পি আই ৰাজাৰ পত্নী তেওঁ প্ৰক্ষেপ কৰিছে সেইটো মানে মই নাভাবোঁ কিন্তু চি পি এম আৰু কংগ্ৰেছৰ মাজত টাইপটো থাকিব আৰু তথাপিতো এতিয়া যদি ৱাইনাৰ সমষ্টিত যদি দুয়োটা দলৰ দুজন প্ৰাৰ্থী থাকে আৰু তেওঁক আপুনি দুৰ্বল বুলি ক'ব নোৱাৰে মানে আপুনি ডেমি কেণ্ডিডেট বুলি ক'ব নোৱাৰে ৰাহুল গান্ধীৰ বিৰুদ্ধে হয় কিন্তু জনবিন্যাসটো এনেকুৱা জনবিন্যাসত তথাপিও বিজেপি মই গেইন হ'ব বুলি নাভাবোঁ কাৰণ জনবিন্যাস যিহেতু গৰিষ্ঠ কোনো কালৰ পৰা বিজেপিৰ কাৰণে গৰিষ্ঠ সংখ্যক মুছলিম কেৰালা তামিলনাডু মানে দক্ষিণ ভাৰত কৰ্ণাটক দক্ষিণ ভাৰতৰ তামিলনাডুৰ কথাটো একদম বেলেগ তামিলনাডু হৈছে এটা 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 ৰিজনেল ফ'ৰ
মৰ্চা আমিও যেতিয়া অসমত বিচাৰোঁ যে অসমত ৰিজনেল সত্তা থাকিব লাগে বুলি পৰাগমণি ভিত্তিটো আমিও বিচাৰোঁ তামিলনাডু যদি সোধা সবেই কিন্তু এটা কথা কয় যে তেওঁলোকে এটা তামিল সত্তাটো ৰাখিব বিচাৰে এইটো এটা জাতিগত চিন্তা আমি ভালেই বুলি ক'ব পাৰোঁ বা তেওঁলোকৰ হিন্দী বলয়ৰ প্ৰতি এটা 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 বেয়া ভাৱ আছে বেয়া ভাৱ মানে তেওঁলোকে ভাবে যে হিন্দী বলয় আমাক আগ্ৰাসন কৰিব আহিছে কাৰণ তামিলনাডুৰ যিটো যিকোনো ৰাষ্ট্ৰীয় শক্তিৰ বিপক্ষে তামিলনাডু এটা বিদ্ৰোহ কৰে সেইকাৰণে ডি এম কে আই ডি এম কে সদায় তামিলনাডু আমি চাম কিন্তু তাৰ আগতে কেৰালাত আপোনালোকৰ ভাল কেৰেলা বুলি নহয় যেতিয়া সমীক্ষা চলাইছিলে তাত আপোনালোকে দেখিছে যে নিবনুৱাৰ কথাটো সংস্থাপনৰ কথাটো তাত আহিছিলে এতিয়া চাওক আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে বছৰত 1 কোটিকৈ মানে কি নিযুক্তি দিব গতিকে সেইকাৰণে মানুহৰ লক্ষ্যটো এইটো যে সংস্থাপন এতিয়া চাওক মুদ্ৰাস্ফীতিৰ কথাটো যেতিয়া ডিমনিটাইজেশ্যন হ'ল সেই সময়ত 2000 টকীয়া নোট এটা উলিয়ালে আৰু কোৱা হ'ল যে তেতিয়া তাতে নোটত হেনো মাইক্ৰচিপছ আছে আপুনি কিবা এটা বিষয় কব তেওঁ কিবা এটা বিষয় কব আমাৰ বিষয়টো নহয় মই এটা অনুৰোধ জনালো যাতে আপোনালোকৰ আজি মানে কিছুদিনৰ পৰা এইটো এটা সমস্যা হৈছে নেকি কালি কংগ্ৰেছৰ প্ৰতিনিধি এজনক প্ৰথম প্ৰশ্নটো কাৰ সুধিলো তেওঁ পলিটিকেল বেলেগ এটা ৰিপ্লাই দি থৈছে মুদ্ৰাস্ফীতিটো এটা যে ডাঙৰ ইছ্যু হয় সেইকাৰণে কেৰেলাত বা সেইকাৰণে ধৰক আজি আমাৰ অসমতো সেইটো এটা প্ৰভাৱ পেলাব সমীক্ষাত আহিছে বিহাৰতো সেইটো প্ৰভাৱ পেলাব আপুনি মুদ্ৰাস্ফীতিৰ সময়ত যিটো কথা আহিছিলে যে কেনেধৰণৰ সমস্যা এটা হৈছিলে যেতিয়া ডিমনিটাইজেশ্যন হয় সেই সময়ত কেনেধৰণৰ সমস্যা হৈছিলে সেই কথাটো এটা প্ৰভাৱ পেলাব আমি সেইকাৰণে আশাবাদী যে বিহাৰৰ যিটো আপোনালোকে চেঞ্চাছ কৰিছে সেই বস্তুটোত অলপ বিপৰীত আমি হ'ব আমি বহুত আশাবাদী অসম দুখন আসনেই নহয় দুখন আসনেই নহয় বিহাৰতো আমাৰ কেৰেলাটো আমাৰ মানে শুদ্ধ সংখ্যা আহিছে এল ডি এফ 4 আৰু অন্যান্য 2 গতিকে ইয়াত আমি যি দেখিছোঁ যে বিজেপি বিৰোধী শক্তি হয় তাত যেনেকে আমি বিহাৰত দেখিছিলোঁ যে বিজেপি উত্থান তাত এইটো বিজেপি বিৰোধী শক্তিৰ শক্তিশালী অৱস্থিতি দেখিবলৈ পোৱা গৈছে আমি কণ্ট্ৰাষ্ট ষ্টেট লগাইছোঁ এইখনত আকৌ আপুনি ভুল বুলি ক'ব নেকি বিহাৰখন ভুল বুলি ক'লে নাই বিহাৰখন বুলি নহয় আমাৰ কেৰেলাখন এতিয়া আপুনি মানে কেৰেলাটো আমাৰ মানে কি সংখ্যাটো যি 4টা ছিট দিছে মই ভাবোঁ 4টা ছিট নাপাব বিজেপিয়ে বিহাৰৰটো আমাৰ মানে কি হয় যে যি 4টা আমাক দিছে তাৰদিকে 2টা দিছে আপোনালোকৰ সমীক্ষাত কিন্তু আমাৰ আশা যে 2টাতকৈ আমি দুখন দুখনকৈ কণ্ট্ৰাষ্ট এখন লৈ থাকিম কিন্তু শুদ্ধ সংখ্যাটো আহিছে নিশ্চিতভাৱে আপোনাৰ আকলনত যি আহিছে তাতকৈ আমাৰ এইবাৰ ভাল ফলাফল হ'ব কেৰেলাত কিয় যে কেৰেলাত যোৱা সময়ছোৱাত দেখিলে যে বাৰ্ণাৰ্ডৰ সমষ্টিত ৰাহুল গান্ধী ডাঙৰীয়াই কেৱলমাত্ৰ তেওঁ নিৰ্বাচনী প্ৰচাৰ আৰু পৰৱৰ্তী সময়ত তেওঁ এম পি জিকাৰ পাছত যিধৰণেকে সেই সমষ্টিৰ জনসাধাৰণৰ লগত থাকিব লাগিছিলে সেইধৰণে তেওঁ থকা তাত নাথাকিলে আৰু যাৰ কাৰণে তেওঁ সেই সময়ত যিধৰণে তেওঁৰ ওপৰত সঁহাৰি জনাইছিলে এইবাৰ নিশ্চিতভাৱে তেওঁৰ ওপৰত সঁহাৰি নজনায় আৰু তেওঁৰ তাৰ পৰা নিৰ্বাচন কেৰেলাৰ আকৌ ৰাজনৈতিক যিটো চৰিত্ৰ ধাৰাটো বৰ সাংঘাতিক সমগ্ৰ দেশত যেতিয়া মুছলিম লীগ ডে চেণ্টাৰৰ পিছত বন্ধ কৰা হ'ল চবেইটো প্ৰত্যাহাৰ কৰিলে মুছলিম লীগ কেৰেলা নিজা এটা কেৰেলা মুছলিম লীগ নাম দি কেৰেলা শাখাটো ৰাখি দিলে আছে আৰু সেই কেৰেলা শাখাটোৰ এটা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰে ই এ আহমেদ এজনেই জিকি আহে এজনেই ইউ পি এ চৰকাৰত মন্ত্ৰী হয় এইবাৰ এটা সময়ত এম এছ হোম আছিল গতিকে কেৰেলাৰ যিটো তাৰ চৰিত্ৰ সেই তাহানিৰ পৰা এতিয়ালৈকে এটা সমষ্টিত বুদ্ধি ৱাইনাৰ সমষ্টিটোত সংখ্যালঘু বসতি প্ৰধান আৰু সেইটোত মানে এটা ৰাহুল গান্ধীৰ যথেষ্ট অসুবিধাজনক যদিহে এবাৰ এনি ৰাজাই বাওঁ দলৰ প্ৰাৰ্থীয়ে যদি ভোট নাখাতে গোস্বামী কিন্তু তাতে মানে দেখিব আশা কৰিব পৰা আপোনালোকৰ বাবে চাওক মানে নিশ্চিতভাৱে ইয়াতকৈ আৰু অধিক ভাল হ'ব এইবাৰ ষ্ট্ৰেটেজিকেলি কেৰেলাত যিহেতুকে আমাৰ দাদাই যিহেতুকে মহন্ত ডাঙৰীয়াই যিটো কথা ক'লে যে তাত দীৰ্ঘদিন ধৰি সংঘৰ কাম কাজ চলি আছে
ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘই তাত যি ধৰণে বলিদান দিব লগা হৈছে সেইসকল দুষ্কৃতিকাৰীৰ সন্মুখত, গতিকে সেই বলিদান দি যিটো নেচনেলিজমৰ যিটো সত্তা, এই সত্তাটো তাত ব্ৰতাই ৰাখিবৰ কাৰণে চেষ্টা কৰিছে, তাৰ কথা বতৰা বিজেপিৰ সুবিধাজনক হোৱাকে ডিলিমিটেশ্যন কেৰালাত যদি নহয় তেনেহলে কেৰালাত বৰ বিশেষ ভাল ফলাফল মানে তাত মেজৰিটি পাব পৰা কোনো সম্ভাৱনা নাই ডেমোগ্ৰাফিকেশ্যন বিজেপিৰ কোনোবাই যদি কৰে আৰু তেতিয়া কথাটো বেলেগ হ'ব, ডিলিমিটেশ্যন বিজেপিৰ সুবিধাৰ কাৰণে নহয় ডিলিমিটেশ্যন প্ৰক্ৰিয়া নিৰ্বাচনী আয়োগৰ দায়বদ্ধতাত হৈছে, গতিকে বিজেপিয়ে এটো কৰা নাই। এবাৰ যদি মোদী চৰকাৰে 360 পাই যায় 70 360 প্লাস তেতিয়া ডিলিমিটেশ্যন হ'ব। সো এজ অফ নাও তাত যি দেখা আছে 27% মুসলিম জনসংখ্যা আছে, 19% খ্ৰীষ্টান জনসংখ্যা আছে, সেইকাৰণে মানে তাত সাংখ্যিকভাৱে সদায় এটা চেকুলাৰ চৰকাৰৰ কথা বেছিকৈ আহে। আৰু কিন্তু মই ভাবোঁ যে বিজেপিয়ে অনাগত দিনত কেৰালাত ভাল কৰিব, এইকাৰণে কাৰণ হিন্দু কনচলিডেশ্যনৰ কথা চলিছে, যদি অলপ ডিলিমিটেশ্যন পৰাগমণি আদিত্য একদম জেগাতে ধৰিছে অলপমান ডিলিমিটেশ্যন, কাৰণ হিন্দু যিটো মই জনাত হিন্দুৰ যিবোৰ সংখ্যা আছে বিভিন্ন স্প্ৰেড আউট হৈ আছে বিভিন্ন অঞ্চলত, আৰু সেইকাৰণে হিন্দু জনসংখ্যা এটা ডিচাইচিভ নহয় বেছিভাগ ছিটতে, আৰু যেতিয়াই হ'ব তেতিয়াই এইবাৰ যেনেকৈ অসম নিৰ্বাচনত প্ৰায় 100 ছিটত হিন্দু জনসংখ্যাই ডিচাইচিভ হ'ব, অসমৰ 80-90% যিদিনাখনে কেৰালাত হ'ব কেৰালা হ'ল, গতিকে এইবাৰ মোদী চৰকাৰে কিমানটা ছিট পায় তাৰ ওপৰত নেক্সট ডিচাইড হয়। কিন্তু দক্ষিণ ভাৰতৰ পৰা খুব সাংঘাতিক ছিট আহে নে নাহে কৰ্ণাটকত, আমি ৰাজ্য লৈছো দক্ষিণ ভাৰতৰ, ইয়াত কিন্তু বিজেপিৰ খুব শক্তিশালী, তামিলনাডু নাহিব, কৰ্ণাটক কেনেকৈ চাই মই জানো, কিন্তু এটা ষ্ট্ৰেটেজি আছে বিজেপিয়ে যেতিয়া প্ৰথমবাৰৰ বাবে একদম চৰকাৰ গঠনৰ লক্ষ্যৰ নিৰ্বাচন প্ৰথম যিটো খেলিছে তেতিয়াও দেখিছো সোনিয়া গান্ধী ডাঙৰীয়াই যেতিয়া প্ৰাৰ্থিত্ব দিলে সুষমা স্বৰাজক পঠাই দিলে এজন শক্তিশালী নেতা, গতিকে শক্তিশালী নেত্ৰী, তেওঁৰ বিৰুদ্ধে এগৰাকী শক্তিশালী নেত্ৰী যি সমানেই লাইমলাইটত থাকিব পাৰে তেনেকুৱা নেত্ৰী প্ৰক্ষেপ কৰিছে। এইবাৰ যিটো তাত কৌশল লৈছে দক্ষিণ ভাৰতত যিকেইখন মই কওঁ যে টেম্পল টাউন কেইখনক, যেনেকৈ আমি তিৰুৱনন্তপুৰমৰ ক্ষেত্ৰত দেখিছোঁ যে তেওঁলোকে এজন মন্ত্ৰী, তেওঁ শক্তিশালী মন্ত্ৰী আৰু তেওঁ ব্যক্তিগতভাৱে ইলেক্ট্ৰনিক ইঞ্জিনিয়াৰ শচীত আৰু এজন বিশ্বৰে এখন প্ৰসিদ্ধ কূটনীতিবিদ, গতিকে এই যুঁজখন কৰিবলৈ বিচাৰিছে, হিচাপটো কিন্তু চাবলগীয়া। চাওক মই আৰু দুটা কথা ক'ব খুজিছোঁ, এই যে তেখেতে ক'লে যিটো তলচলে সংঘৰ যিটো কামৰ ৰিজাল্টটো এইবাৰ মই অলপ আহিব যেন লাগিছে, কিন্তু মই ইণ্টাৰেষ্টেড তেলেংগানাৰ বিষয়ে জানিবলৈ, কাৰণ তেলেংগানাত এইবাৰ কংগ্ৰেছে খুব আৰামছে গভৰ্ণমেণ্ট ফৰ্ম কৰিলে, কংগ্ৰেছৰ নতুন নেতা এজন হৈছে, তেখেতে যথেষ্ট জনপ্ৰিয় বিজেপিয়ে যথেষ্ট কৰিছে যোৱা কিছুদিন, আৰু সংসদীয় ৰিজাল্টত তেলেংগানাত ভাল হ'ব বুলি দিল্লীত কয়, দিল্লীত যিটো মই গ্ৰেভ ভাইন, কেতিয়াবা এনেকুৱা হয় আকৌ যেনে আমি ইয়াৰ গৰবাৰ চাম ৰাজস্থান, ৰাজস্থানত পাৱাৰফুল চিফ মিনিষ্টাৰ আছিল কংগ্ৰেছৰ, পাৱাৰফুল গভৰ্ণমেণ্ট আছিল, কিন্তু লোকসভা ইলেকশ্যনত আপুনি ক্লিন সুইপ কৰিছে, প্ৰধানমন্ত্ৰীৰ যিটো 80% হৈছে সেই 80% যিটো কথা সেইটোৱে তেলেংগানাৰ ৰিজাল্টটো চাব মন আছিলে, আৰু কৰ্ণাটক এই দুখনত, কৰ্ণাটক যিখন কংগ্ৰেছৰ চৰকাৰ, শক্তিশালী কংগ্ৰেছ চৰকাৰ আছে কৰ্ণাটকত, শক্তিশালী ডি কে শিৱকুমাৰ আছে আৰু ৰেৱন্ত ৰেড্ডি তেলেংগানা, এই দুখন ৰাজ্য বিজেপিৰ প্ৰতি অতি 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 প্ৰত্যাহ্বানমূলক, আৰু এই দুখনৰ ৰিজাল্টটো বা News18ৰ ছাৰ্ভে কেনেকুৱা মোৰ চাবলৈ খুব মন হৈছে, নিশ্চয় সেইখনত জনাম। কিন্তু ক্ৰমান্বয়ে যদি আহি থাকোঁতে আমি দেখিছোঁ যে পূৰ্বৰ পৰাই নিৰ্বাচনসমূহত যিটো অভিজ্ঞতা যে উত্তৰ ভাৰতত বিজেপিয়ে ভাল কৰি যায় আৰু দক্ষিণ ভাৰতত বিৰোধীয়ে ভাল কৰি আনে। হয়, মই কংগ্ৰেছৰ প্ৰতিনিধিৰ ওচৰলৈ আহিছোঁ। নাই, মই আমিতো এইবাৰ আশাবাদী যে অকল দক্ষিণ ভাৰত নহয় উত্তৰ ভাৰততো আমাৰ ৰিজাল্ট ভাল হ'ব, কাৰণ আপুনি কৈছে যে পলিটিকেল কথাবিলাক আনিব নালাগে বুলি, না পলিটিকেল কথা আনিব, শতাংশ পলিটিকেল কথা আনিব, কিন্তু আপুনি যদি এতিয়া সেই গোটেই 2000 টকীয়া নোটৰ কাহিনীটো কৈ দেখা, মানে বস্তুটো কি হয়, বিষয়টো হল মই পলিটিকেল, আপুনি আমি এটা পলিটিকেল শ্ব কৰিছো, এটা কথা মনত ৰাখিবা ডাঙৰিয়া, এতিয়া যদি আপুনি মই বিশেষ পেলাই নোটবন্দীৰ কথা পাতি থাকো আধা ঘণ্টা, হয় কাৰণ আমি আজি নোটবন্দীৰ শ্বটো কৰা নাই, মই আপোনাক পলিটিকেল কথা কবলৈ মানা কৰা নাই বা এইটো মই বিৰোধী নকৰো, মই কৈছো আপুনি বিজেপিৰ বিৰুদ্ধে এই বিষয়টো যিখিনি কবলগীয়া আছে, মানে এতিয়া চাব ছত্তীশগড়ত যিটো হৈ আছে তাত যিটো মানে গোষ্ঠী সংঘৰ্ষৰ নিচিনা যিটো পৰিস্থিতি আহিছে, এতিয়া বিজেপিৰ মুখপাত্ৰ গোস্বামী ডাঙৰীয়াই কৈছিলে যে খুব ভাল, কিন্তু ছত্তীশগড়ত আপুনি চাব তাত এটা মানে খ্ৰীষ্টানবিলাকৰ ওপৰত এটা মাৰপিট এনেকুৱা ধৰণৰ তেওঁলোকে হৰ্তাল নিচিনা কৰিব লগা হৈছে, যিটো মণিপুৰত হৈছিলে ঠিক তেনেকুৱা ধৰণৰ ছিটুৱেশ্যন যাই আছে, গতিকে এনেধৰণে আমি যদি দেখিছোঁ মধ্যপ্ৰদেশতো ঠিক সেনেধৰণৰ এটা সাম্প্ৰদায়িক সংঘৰ্ষ, খ্ৰীষ্টানবিলাকৰ ওপৰত এটা অত্যাচাৰ আহি আছে, গতিকে এইবিলাক যিটো হৈ আছে, হয় আৰ এছ এছ উত্থান হৈছে, মই নকওঁ যে এইবিলাক চব
দুষ্কৃতিকাৰীৰ দ্বাৰাই এইবিলাক সংঘটিত হৈ আছে বুলি কওঁ। কিন্তু বস্তুটো এইবিলাক কথাও কিন্তু নিৰ্বাচনত প্ৰতিফলিত হ'ব। আমি নকওঁ এইটো, এখন শক্তিশালী চৰকাৰ আছে, তাতে চৰকাৰে সেইসকলক নিশ্চয় এইটো চাব। কিন্তু ঘটনা ঘটি আছে, পৰিস্থিতিবিলাক মানে কি ভিতৰি ভিতৰি আপুনি এইটো নিউজ চালে পাব। মই কালি টাইমছ অফ ইণ্ডিয়াত খুব হেৰিকে পঢ়িলোঁ, তেওঁলোকে পুৰা ডাটা হিচাপত দিছে। গতিকে বস্তুটো কি হয় যে এনেধৰণে আপোনাৰ হৈ আছে, সেইবিলাক কথাও আহিব, অকল যে আমাৰ ডিমনিটাইজেশ্যনৰ কথা আহিব এনেকুৱা নহয়। এই যিটো হয় হয় পুৰণা হ'লেও ৰাইজৰ ধৰক মনত আছে। আপুনি ক'ব বিচাৰিছে যে আমি চাৰ্ভেত যি তিনিটা বিষয়ক লৈ ৰাইজে নিৰ্বাচন খেলিম বুলি কৈছে, সেইকেইটা আপুনি মূল বিষয় নহয় বুলি কৈছে? সেইকেইটা মূল বিষয়, তাতে মুদ্ৰাস্ফীতিৰ কথা আছে, তাতে আপোনাৰ সংস্থাপনৰ কথা আছে, ডিমনিটাইজেশ্যনৰ বিষয়ে আপুনি পাঁচবাৰমান ক'লে, তাতে কিন্তু মুদ্ৰাস্ফীতিৰ লগত ডিমনিটাইজেশ্যন দেশৰ জনতা বৰ বেছি আপোনালোকতকে স্পষ্ট হৈছে নেকি? দেশৰ জনতাই কৈছে সংস্থাপন, দেশৰ জনতাই কৈছে মূল্য বৃদ্ধি, দেশৰ জনতাই কৈছে আইন শৃংখলা, আপুনি কৈ আছে ডিমনিটাইজেশ্যন? না না, তাতে যিটো মুদ্ৰাস্ফীতিৰ কথা যিটো আছে সেইটোৰ লগত এইটো জড়িত হৈ আছে। আৰু এইটোৱেই যে এতিয়া আমাৰ যিটো নিবনুৱা নিবনুৱা সমস্যাটো দিনে দিনে বাঢ়ি আছে, নিবনুৱাৰ সংখ্যা বাঢ়িছে, কমা নাই। গতিকে সেইকাৰণে আপোনালোকৰ চাৰ্ভেত জনতাই ৰায় দিছে যে আমি সংস্থাপনৰ কথাটো আমাৰ ইছ্যু হ'ব টপ 3, তাৰপিছত হয়তো বাকীখিনি বিষয়ও থাকিব পাৰে, আহিব এইবিলাক, কিন্তু আমাৰ সেইকেইটা আছিল টপ 3।